মুক্তি মানে এই মায়াময় সংসাৰৰ কোনো প্ৰকাৰৰ জ্বালা যন্ত্ৰণা য'ত যি বিদ্যাক আহৰণ কৰাৰ পাছত কাল আৰু মায়াৰ কোনো প্ৰভাৱ তাত পৰিব নোৱাৰে সমস্ত সাংসাৰিক চিন্তা চৰ্চাৰ পৰা উৰ্ধত যোৱা ইয়াৰ নাম হ'ল মুক্তিয়ে সেইকাৰণে পদত এনেধৰণে কথাসমূহ আছে অ ৰামবিদ্যাই ৰাৱে জীৱে ব্ৰহ্ম লী মুক্তি বুলি কাদশে কং প্ৰতি অবিদ্যা এৰাও জীৱে সকলো মানুহে যেতিয়াই অবিদ্যাৰ পৰা পৰিত্ৰাণ পাই যাব পাৰে অবিদ্যাৰ ৰহিত হৈ যাব পাৰে তেতিয়াই মানুহ জীৱন্তে মুক্ত হৈ যাব পাৰে আৰু ব্ৰহ্ম লোকৰ বৈকুণ্ঠ লোকৰ গমনৰ ৰাজমাৰ্গ মুকলি হৈ যাব সেইকাৰণে কৃষ্ণধৱ সম্বাদ একাদশ কন্ধাত এনে এক পবিত্ৰ পৰম ব্ৰহ্মবিদ্যা যি কৃষ্ণধৱ সম্বাদ এবাৰ যদি মানুহৰ জীৱনত সুদীৰ্ঘ বিশ্বাসে যদি গাঢ় হৈ যায় এবাৰ যদি বুজি যাব পাৰে কৃষ্ণ উধ সম্বাদে বেছি নালাগে ভাগৱত গ্ৰন্থৰ অন্য একো নাজানিলেও যদি একাদশ কন্ধ কৃষ্ণ উদ্ধৱ সম্বাদ বুজিলে এই কৃষ্ণ উদ্ধৱ সম্বাদ একাদশ কন্ধ মানে শৰতকালৰ পূৰ্ণিমাৰ জুনৰছিল যিদৰে শৰৎকালৰ পূৰ্ণিমা ৰাতিত ভগৱান কৃষ্ণই ৰাসলীলা কৰিছিল ঠিক ভাগৱত গ্ৰন্থৰ সমস্ত তত্ব উপস্থাপন কৰিছে মহাভাগৱত মহাভক্ত উদ্ধৱৰ আগত একাদশ কন্ধত কৃষ্ণধৱ সম্বাদৰ মাধ্যমেদি সেইকাৰণে কেনেবাকৈ যদি আমি অকণমান কৃষ্ণধৱ সম্বাদ বুজি পাই যাব পাৰো বুজিব লাগিব কিন্তু বুজাই নহয় অনুভৱ সিদ্ধ হ'ব লাগিব যিমান যিমান পৰিমাণে ভাগৱতৰ কৃষ্ণধৱ সম্বাদ ভগৱন্তৰ শ্ৰীচৰণক লক্ষ্য কৰি মহামহন্ত উদৱে উদৱে নিবেদন কৰা আকুলো প্ৰাৰ্থনা কি কি বুলি প্ৰাৰ্থনা কৰিছিল মহা মহন্ত উধৱে এই কথাবোৰ আমি মনত ৰাখিব লাগিব আৰু মানে চিন্তন কৰিব লাগিব অমৃতময় বাণী মহামন্ত উধে কি বুলি ক'লে সেই সখা মই যি দেখিলো যিজন কৃষ্ণই সদা সৰ্বদাই দৰকাৰ পুনৰ আসনত বিৰাজ কৰিছিল পুনৰ বিচনাত শয়ন কৰিছিল এটা ৰাজকীয় পৰিৱেশত ৰুক্মিনীৰ সৈতে ষোল্ল হেজাৰ এশ আঠগৰাকী ৰাজমহিষীৰ সৈতে এটা বৰ সুন্দৰ পৰিৱেশত বিৰাজমান হৈ আছিল সেইজন কৃষ্ণ সষা কৃষ্ণ আজি এই প্ৰভাস ক্ষেত্ৰৰ এজোপা বৃক্ষৰ তলত সিজোপা যেই সেই বৃক্ষ নহয় এজোপা অস্ব পুলি আহত গছৰ তলত হোৱা যিজন কৃষ্ণই ইমান এটা বৈকুণ্ঠৰ পৰিৱেশ এৰি আজি পুলি আহত গছ এজোপাৰ তলত বহি আছে এই দৃশ্যটো দেখি মহা মহন্ত উদ ধবে যেনেকৈ এজন ভংগুৱাৰীয়ে ভংগাৰী মানুহজনক পটককে চিনি পাব এজন মদাহীয়ে মদাহী মানুহ কোনজন সেইজন পটককৈ বিচাৰি উলিয়াব আপুনি মই কোৱা নাই গতিকে সাধুসন্তজনেও মহা মহন্ত লোকসকলে সাধু মানুহজনক পটককৈ চিনি পায় মহান লোকসকলে মহান লোকসকলক পটককে চিনি পায় মহা মহন্ত উদ্ধৱ সেইকাৰণে উৎধৱক মহা মহন্ত বুলি কোৱা হয় মহন্ত কাক কোৱা হয় মহা মহন্ত বুলি কোৱা হৈছে নে কেৱল মহন্তই নহয় উদ্ধৱক মহা মহন্ত বুলি কোৱা হৈছিল অ মহৎ শব্দে মহৎগুণ পদমা থাত পাৰগত ভৰিলে বোলয় মহন্ত মহৎ শব্দে মহৎগুণ এভাগৰ কথা প্ৰকাশ কৰে মহৎগুণ কি তপ জপ নেকি যাক যজ্ঞ নেকি দান দক্ষিণা নেকি শ্ৰাদ্ধ পিণ্ড নেকি তীৰ্থভ্ৰমণ নেকি নহয় মহৎ শব্দে মহৎ গুণ হৰি ভক্তি মহৎ শব্দে মহৎগুণ ভগৱন্তৰ নাম এই ভগৱন্তৰ নামত হৰি ভক্তি দিহত যিসকল ভকত অত্যন্ত পাৰ্গত যিসকল ভকত ইহঁত হৰি ভগতীৰ পন্থত পাৰ্গত হোৱা লোকসকলকে কোৱা হয় মহন্ত গতিকে হৰি ভগৱতী পন্থত অত্যন্ত পাৰ্গত অৰ্হতাসম্পন্ন এজন মহাভাগৱত সেইজন হ'ল কেৱল উদ্ধৱ গতিকে সেইকাৰণে উদ্ধৱৰ এই গুণটো আছে কাৰণ উধৱক কোৱা হয় মহা মহন্ত উদ্ধৱে জানিলা কৃষ্ণৰ হবে ইংগিত কৃষ্ণৰ গোটেই কথাবোৰ উদ্দেশ্য কি অভিপ্ৰায় কি কৰিব বিচাৰিছে কি এই গোটেই কথাখিনি নোকোৱাকৈয়ে যিহেতু মহামন্ত উধৱ গতিকে এই মহা মহন্ত মহৎগুণৰ অধিকাৰী হোৱাৰ কাৰণে উধৱে কৃষ্ণৰ চিৰিমুখে থকা মই আৰু মানে বেয়া লাগিছে থাকি ইয়াত বকুণ্ঠলে যামগৈ এই বুলি একো কোৱা নাই কিন্তু কৃষ্ণ যে যিটো পৰিৱেশত বহি আছে এজবক্ষৰ তলত এই পৰিৱেশটো দেখি মহা মহন্ত উধবে জানিলা কৃষ্ণৰ শৱে ইংগৃত অৰ্থাৎ গোটেই অভিপ্ৰায়টো বুজি পাই গ'ল তেতিয়া উধৱে ভগৱন্তৰ চৰণত নিবেদন কৰিছে কেইটামান কথা কি বুলি সি সখা মই তোমাৰ এনেহেনো অৰুণ দুখানী চৰণ সদা সৰ্বদাই সেৱা কৰি কৰি মই সংসাৰ তৰিম বুলি ভাবি আছিলো কিন্তু মই হাত পূৰ্ণ হয়তো নহ'ব তুমি যে বকুণ্ঠলৈ যাবাগে বংশক যে তুমি সংহাৰ কৰিলা এনেইতো সংসাৰ কৰা নাই নিজৰ এটা বংশ অন্য কোনোবা বংশ দুটা নহয় যেনেকৈ কুৰু পাণ্ডৱ দুটা বংশ দুটা বংশৰ মাজত কাজিৰা সূত্ৰপাত কৰি দুৰ্যোধনৰ নিচিনা ধৃতৰাষ্ট্ৰৰ নিচিনা আখুৰি শক্তিবিলাকক পঞ্চপাণ্ডৱৰ হতুৱাই নিপাত কৰাই ধৰ্মক প্ৰতিষ্ঠা কৰি সাধুকন্তক পৰিত্ৰাণ কৰিলা এই তোমাৰ যদু বংশটো তোমাৰ যদু বংশটোকো তুমি বিপ্ৰসাতৰ চলে তোমাৰ যদু বংশৰ কোনো অপৰাধ নাই তুমি নিজেই বিপ্ৰসাপৰ কাৰণ হৈ যদু বংশ তোমাৰ বংশটোকো ধ্বংস যে কৰিলা মই জানিলো তুমি নিশ্চয় বকুণ্ঠলৈ যাবাগে সষা মোৰ অভিপ্ৰায় আছিল তোমাৰ এই অৰুণ দুখানীচৰণ সেৱা ধৰি ধৰি মই জীৱন ধন্য কৰা কিন্তু মোৰ আশা পূৰ্ণ নহল তুমি বকুণ্ঠলৈ যাবা এটা কথা খাটাং মোকৰ লগত লৈ যাব লাগিব আৰু যদি মোক এৰি থৈ যোৱা তেতিয়াহ'লে এই ৰাম শয়নে ভোজনে স্নানে গোপানে সদা সেৱা কৰো স্বামী তুমি এৰি লাতে অইবন ধুমা ধব অৱশ্যে কে যাই বো মৰি মই খাটাং মই তোমাক কিমান ভাল পাওঁ জানা শয়নে মানে মোৰ দৈনন্দিন জীৱনৰ এনে এটি শয়ন মই পাৰ হ'বলৈ দিয়া নাই যিদিনা মই শয়ন কক্ষত প্ৰৱেশ কৰি মোৰ বিচনাত মই শুইছোঁ তোমাক চিন্তা নকৰাকৈ শুইছোঁ আমাৰ কাৰণে মহামহন্ত উদৱৰ মহত্ব বাণীবিলাক আমাৰ কাৰণে একো একোভাগ মহান আদৰ্শ হিচাপে ৰৈ গ'ল মহামহন্ত উদ্ধৱে ক'লে শয়নে মানেনো কি আমাক এই জ্ঞানটো প্ৰদান কৰিছে যে আমি সদা সদাই এমুঠি অন্ন লওঁতে ভগৱন্তক অৰ্পণা কৰি অন্ন গ্ৰহণ কৰিব লাগে শয়ন গ্ৰহণ কৰোঁতেও ভগৱন্তত অৰ্পণা কৰি শয়ন গ্ৰহণ কৰিব লাগে ভগৱন্তত অৰ্পণা কৰি খাব লাগে কেলে ইয়গ নাষ্ট আচিন চন্ত মুখ্য স্বৰ্ব কিলি বিচি ভুঞ্জন্তেতে তো ঘ পাপা ই পচন্ত্যাত্মকাৰণা এই পচন্দনাত ভোঞজন তেম পাপা তেতিয়া তেতিয়াই পাপকে ৰান্ধি পাপকেই ভোজন কৰা হয় বা ভক্ষণ কৰা হয় যেতিয়া যেতিয়াই ঈশ্বৰত অৰ্পণা নকৰি অন্ন গ্ৰহণ কৰি দিলে ঈশ্বৰত অৰ্পণা নকৰি অন্ন গ্ৰহণ কৰা মানে পাপকে ৰান্ধি পাপকে খোৱা হৈ যায় সেইকাৰণে এই পাপান্নৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে শুদ্ধান্ন প্ৰসাদ গ্ৰহণ কৰাৰ আদৰ্শটো আমাৰ মহাপুৰুষে আৰ্হিত আছে কৃপালু গুৰুজনৰ আদৰ্শত আছে আৰু মহা মহন্ত উদ্ধৱৰ মধুৰ বাণীসমূহত নিহিত হৈ আছে উদ্ধৱে কি বুলি কৈছে মই যেতিয়াই অন্ন গ্ৰহণ কৰো সখা মই তোমাক অৰ্পণা নকৰাকৈ এনে এটি দিনৰ এনেটি ক্ষণত মই অন্ন গ্ৰহণ কৰা হোৱা নাই যেতিয়া নেকি তোমাক মই দিয়া নাই এই তোমাক মই কেলৈ দি অন্নক তোমাক দি লৈ কেলৈ অন্ন গ্ৰহণ কৰো এই সম্পৰ্কত মহাপুৰুষ কৃপালু গুৰুজনৰ এটা মধুৰ মানে আদৰ্শ আছে সেই বুলি কৈছে ওৰামে দিলে আপোনাত মিলে নেদিলে নিমিলে তাত যেন দৰ্পণত মুখক চাহিলে প্ৰতিবিম্ব আছে তাত যেন দৰ্পণৰ তনাই গ্লাছখনত যিদৰে গ্লাছখনত মুখখন নচোৱালৈকে নিজৰ মুখখনত গালত শৰীৰত ক'ৰবাত যদি কিবা চেকা চুকল দাগ লাগি আছে দেখা পোৱা নাযায় কিন্তু যেতিয়া আপুনি গিলাচখনৰ সন্মুখত সম্পূৰ্ণ থিয় হৈ নিজৰ মুখখন চাব সম্পূৰ্ণ সম্পূৰ্ণ আপুনি যিদৰে দেখা পাই যাব কেলৈ দেখা পালে গিলাছৰ সন্মুখলৈ আপুনি গ'ল সেইকাৰণে আপোনাৰ প্ৰতিবিম্ব আপোনাৰ মানে অৱয়ৱ গোটেই দেখা পাই গ'ল গ্লাছত যিদৰে ঠিক তেনেধৰণে ভগৱন্তত অৰ্পণা কৰিলেহে আমিও অন্ন গ্ৰহণ কৰা হয় গতিকে ভগৱন্তত অৰ্পণা নকৰি অন্নগ্ৰহণ কৰা মানে পাত ভক্ষণ কৰা হয় এতিয়া মহামোহ উধে কৈছে যে মই এনে এটা শয়ন পাৰ হ'বলৈ দিয়া নাই ৰাতিত পাৰ হ'বলৈ দিয়া নাই যিটো ৰাতিৰ যিদিনা মই তোমাক অৰ্পণা নকৰাকৈ শুলো সেইকাৰণে আমাৰ বঢ়াপুৰ মাধৱ গুৰুজনাই সেইযুকে ঘোষাত এই কথাটো কৈছে অ দুস্বত্ননা মাধৱ মাধৱ নাম দুষ্ট গ্ৰহ ভয় বিনাশন পৰম সম্পদ ৰূপ জানি মাধৱৰ নাম সৰ্বদায়ে কীৰ্তন দুঃস্বপ্ন আমাৰ যে ৰাতি আমি কিমান বেয়া দেৰি সপোন দেখো কিন্তু আমাৰ কৃপালু গুৰুজনৰ আধ্যাত্মিক চিকিৎসা বিজ্ঞানে আমাক তাহানিৰ দিনতে এটা শিক্ষা দি দিছে যে আমাৰ মানসিক ব্যাধিটো দূৰ কৰিবৰ কাৰণে দুপোনবিলাক নাশ কৰিবৰ কাৰণে এটাই উপায় আছে কি বোলে তামিজ দিব লাগিব নালাগে হা এটা তামিজ আছে কি মাধৱৰ নাম যিমান যিমান পৰিমাণে ভগৱন্তৰ নাম চিন্তন কৰি আপুনি নিদ্ৰাত মগ্ন হৈ যাব বছ সেইদিনা ৰাতিয়ো ভূত পেদ নাই যিমান যিমান পৰিমাণে যিটো যিটো কথা মনলৈ আহে মানে স্মৰণ কৰি ভাবি ভাবি দিনটো পাৰ কৰিব য়ম য়ং বাপি স্মৰণ ভাৱম ত্য যে অত্যন্তেই কলে বৰম তম তমেই বৈতি কৌন্তেয় সদা তদভাৱ ভাৱিত এই বুলি কৈছে সেই কণ্টেয় সেই অৰ্জুন য়ম য়ম বাপি স্মৰণ ভাৱম যিসকল মানুহে যিটো যিটো কথা বেছিকৈ ভাবি থাকে যিবিলাক কথা জীৱনত বেছিকৈ দৈনন্দিন জীৱনত বেছিকৈ ভাবি থাকিব সেই কথাবিলাকে জীৱন সন্ধিয়া বেলাও লগ নাহে আৰু আৰু জীৱন সন্ধিয়াবিলাক বেলাও কি হ'ব সেই কথাবিলাকক স্মৰণ কৰি তেন্তে ক'লে বৰ মোক শৰীৰ ত্যাগ কৰিব লগা হ'বগৈ যদি মই গৃহিণী আই কথা ভাবি থাকোতে যদি মোৰ কলেবৰ গুচি গল ভৰি গুচি গল তেতিয়াহলে প্ৰজন্মটো মই এগৰাকী মাতৃ হৈ মই লব লাগিব গতিকে সেইকাৰণে সাৱধান কৰি দিছে যে যিমান যিমান পৰিমানে মা মহন্ত উদ্ধি যে মোৰ শয়নে ভোজনে স্নানে গুপ্ত স্থানে সদা সেৱা কৰো স্বামী মই তোমাক ইমান ভাল পাওঁ তথাপিতো তুমি যদি মোক এৰি থৈ যোৱা তুমি এৰিলাতে ঐ বন্ধু বান্ধৱ অৱশ্যেকে মৰিব আমি মই আৰু জীয়াই নাথাকিম এই যিটো আত্মপ্ৰত্যয় উদ্ধৱৰ যিটো নিশ্চয়াত্মক ভাৱ কেৱল উদ্ধৱৰ কাৰণে নহয় আমাৰ কাৰণে সংসাৰী সমস্তজন মানৱৰ কাৰণে ই এটা প্ৰণালী মাৰ্গ হিচাপে প্ৰকাশ পাই আছে গতিকে এই কথাবোৰ যিমান যিমান পৰিমাণে আমি মহা মহন্ত উৎসৱৰ শ্ৰীমুখে বেকত হোৱা প্ৰত্যেকটো ভক্তিপূৰ্ণ প্ৰশ্নৰ অন্তৰালত ভগৱান কৃষ্ণৰ শ্ৰীমুখে বেকত কৰা উপদেষাৱলীসমূহ আমি যিমান যিমান পৰিমাণে উপলব্ধি কৰিব পাৰিম চিন্তন কৰিব পাৰিম অনুভৱ কৰিব পাৰিম সিমানে সিমানে আমি অবিদ্যাজনিত বান্ধোনৰ পৰা পৰিত্ৰাণ পাই যোৱাৰ একমাত্ৰ সুবিধা ইমানলৈকে I think, yeah,